ya dikasih main gate kon, aru main gate kon aru file mau aja button humai gue asu apa? To asu itu ya, unu ponsa sain kok karbi juga musuh baru asu aru, apa nana kok dekway gue dekin biru tuh jodoh itu sari gue biru tuh, ekologi jodoh ya bunuh kayak kita wahana itu dah hole, poti bosor ya Februari mahos, kunjung orang pura unes Februari biru tuh hole karbi youth festival tuh apa nunggu ya, gue pare to itu ya, mau hamogi diso dekho pura sesta kali bunuh sari gue itu ya exhibition ada hiya su, kiki paru apa nana kok dekway jam sari tuh apa nunggu biru tuh ekologi. Mada lagi sih, background tuh dekha biasa apa nunggu ya dekha biasa. Are ifale sok mu homuko phale dekha pai ase apnaloke nothing p ar nothing p iman manu bhi sok aru pa person 20 taka ke apnaloke entry koi phale sabo paribo heritage museum ka bhi hokol আছো গারু ট্র্যাডিশনাল হাউসৰ আছে আপোনাৰ দেখা পাইছে আপোনালোকে এ সক নিত দল ইয়া বাংলা 100 গ্রামছ দেখা পাইছে সক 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 জু ট্র্যাডিশনাল হাউসৰ আছে আৰু এই বলে বাইদে সকলে নৃত্য কৰি আছে সুন্দৰ কৈ ধুনিয়া কৈ সক সক তেওঁলোকৰ যে সমূহ সক আৰু বিভিন্ন কালচাৰেল instrument আছে আপোনাৰ দেখা পাইছে ইয়া দেখা পাইছে সব সব এটো মুৰত লগাই মাথাত পিন্ধে এটো ধুনিয়া কৈ ইয়া সব দেশম আছে ধুনিয়া দেখা কি আছে আমি ইয়া সব নবাৰত আৰু ইয়া সব আন্দেছৰ বডলু ইটা হৰা জৰক দে নিউ সিনেমা মাজলৈ স্টাইল ব্লগ সব নিজে ঘরত মানে ইউটিউবত চাই চাই কৰিছে অ ইউটিউবত চাই বলে যিখিনি সব মার্কেট গৈ আছে মার্কেট অ বজাৰ পৰা বস্তুখিনি প্ৰথমত কিনি লৈছে আৰু ইউটিউবত জেনেগা দেখিছে হেনেগা কৰি কৰি গৈছে ন খুব ধুনিয়া লাগিছে আপোনা দেখি বলে সব না ইমান ধুনিয়া আৰু এইখন গেট দেখা পাইছে এই গেটখন হৈছে আমাৰ ডিমাসা সকলৰ ট্ৰেডিচনেল গেট জিউডি দি আছে মজা কি কি আছে ইয়াত লোকেল ধান নাম কি ধান ইংলংকিৰি কি ইংলংকিৰি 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 40 টকা নেকি কেজি 40 টকা কেজি আৰু এইটো কি জালুক এইটো জালুক এইফালে চাহপাত নাই তিল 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 আছে ফৰ চেলৰ কাৰণে ৰাখিছে ন এইটো ডিপাৰ্টমেণ্ট অফ মিউজিয়াম আহিলোঁ প্ৰথমতে সব কাপোৰ বোৱা কপাহৰ পৰা ধৰি পেলাই কাপোৰ বোৱা সকলোখিনি সামগ্ৰী আছে আপোনালোকে দেখা পাইছে এইফালে চাওক বৰ তুলি থৈ দিয়া দৃশ্য দেখুৱাইছে এইফালে কাৰ্বি কাপোৰ বৈ থকা দেখিবলৈ পোৱা গৈছে এইফালে যঁতৰ কিবা কিবি আছে আছে বোৱাসকলৰ এইটো বিষ্ণুভৱ মিউজিয়াম হেক চিলি বাস্কেট ফৰ চিডছ কাৰ্বি এইটো কি চা খং হাউচ হোল্ড বাস্কেট তিৱা দেখা পাইছে আৰু সিফালেও আছে তিৱা এইটো ফাগা তিৱা ফলৰ ফাগা দেখা পাইছে এইবিলাক বেগবিলাক বহুত বছৰ পুৰণি বেগ এইবিলাক দেখিছে আৰু এয়া হ'ল তিৱাসকলৰ চাওক ইয়াত ধুনীয়াকৈ বিভিন্ন জাতি জনগোষ্ঠী ইয়াতে সাজবিলাক দেখিবলৈ পোৱা গৈছে আপোনাৰ এৰী পলু কেনেকৈ পোহা হয় এইটো বস্তু ইয়াতে দেখুৱাইছে চাওক আপোনালোকে দেখা পাইছে এৰী দেখা পাইছে আৰু এইটো এৰী সূতাটো এইটো মুগাটো দেখিছে আপোনালোকে পাট কাপোৰৰ ছাতি
ini hathor je ko katile dighol hoy ki kati kati goi ase dighol hoy goi ase dikhe huta kane na hoy baido katile dighol hoy ki huta eya sob kati ase huta demo dekhu ase jadi huta kati ase na ki dhuniya ken style department Kami kuliah saya.